চাৰিজনলৈ আৰু বেছিদিন নাই, কেইটামান দিনহে বাকী আছে। উৎকণ্ঠা বৃদ্ধি পাইছে, যিমানেই দিন চমু চাপি আহিছে উৎকণ্ঠাৰ অন্ত পৰিব 4 জুন তাৰিখে। কেন্দ্ৰত যি ৰাজনৈতিক দলেই বা ৰাজনৈতিক দলটোৰ নেতৃত্বৰ মিত্ৰজোঁটে চৰকাৰ গঠন কৰে, গঠন কৰিবলৈ হ'লে 272খন আসন তেওঁলোকে লাভ কৰিব লাগিব। 272 হৈছে মেজিক নম্বৰ, কাৰণ আমাৰ লোকসভাত আসনৰ সংখ্যা 543। যদিওবা বিজেপিৰ আসনৰ সংখ্যা হ্ৰাস পায়, 272তকৈ কমিব নেকি? এটা প্ৰাসংগিক প্ৰশ্ন। এইডাল স্কেল 272, এইটো হৈছে পৰিসংখ্যা। হ্ৰাস পায় যদিও 272তকৈ হ্ৰাস পাব নেকি? প্ৰাসংগিক প্ৰশ্ন। দ্বিতীয়টো প্ৰাসংগিক প্ৰশ্ন, যদিওবা কংগ্ৰেছৰ আসন বৃদ্ধি পায়, কংগ্ৰেছ বা কংগ্ৰেছৰ নেতৃত্বত যি মিত্ৰজোঁট গঠন হৈছে, সেই মিত্ৰজোঁটে 272ৰ এই পৰিসংখ্যা স্পৰ্শ কৰিব পাৰিবনে নাই? এই দুটাই আজিৰ তাৰিখৰ প্ৰাসংগিক প্ৰশ্ন। প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা সকলোকে স্বাগতম জনাইছোঁ। নিৰ্বাচনৰ এক বিশ্লেষণ আগবঢ়াম পৰিসংখ্যাৰ ভিত্তিত। কলোৱেই 272ৰ এই মেজিক নাম্বাৰ যিটো ৰাজনৈতিক দলে স্পৰ্শ কৰিব, সেই ৰাজনৈতিক দলটোৱে চৰকাৰ গঠন কৰিব পাৰিব। কিছু পৰিসংখ্যাৰ বিশ্লেষণ আগবঢ়াবলৈ প্ৰয়াস কৰিম। প্ৰিয় দৰ্শক, পৰিসংখ্যা কিছু আমাৰ হাতত আছে, পৰিসংখ্যা কিছু আছে। মই প্ৰথমতে আৰম্ভ কৰিম CSDS লোকনীতিৰ এক পৰিসংখ্যা। CSDS লোকনীতিৰ এক প্ৰতিষ্ঠান, এই প্ৰতিষ্ঠানটোৱে নিৰ্বাচনী বিশ্লেষণসমূহ কৰে আৰু ৰাইজৰ মাজলৈ গৈ বিভিন্ন সমীক্ষা কৰে। CSDS লোকনীতিৰ যি পৰিসংখ্যা আছিলে, সেই পৰিসংখ্যা আছিলে যোৱা এপ্ৰিলৰ আঠ তাৰিখে কিছু পৰিসংখ্যা তেওঁলোকে প্ৰকাশ কৰিছিল। সেই পৰিসংখ্যাৰ যোগেদি তেওঁলোকে ক'ব বিচাৰিছিল বিজেপি নেতৃত্বাধীন যি মিত্ৰজোঁট বিজেপি প্লাছে লাভ কৰিব ভোট 46%। 46% ভোট লাভ কৰিব বুলি তেওঁলোকে কৈছিলে। ইয়াৰ বিপৰীতে কংগ্ৰেছ প্লাছে, কংগ্ৰেছৰ নেতৃত্বত যি মিত্ৰজোঁট, সেই মিত্ৰজোঁটে 34% আসন লাভ কৰিব, 34% ভোট শ্বেয়াৰ লাভ কৰিব বুলি কৈছিলে। অৰ্থাৎ বিজেপি প্লাছ আৰু কংগ্ৰেছ প্লাছৰ মাজত শতাংশৰ দিশেৰে যিটো গেপ, যি ব্যৱধান, সেই ব্যৱধান 12% হ'ব বুলি তেওঁলোকে কৈছিলে। সেয়া এপ্ৰিলৰ কথা। এই এক সমীক্ষা আমাৰ হাতলৈ আহিছিলে। এই সমীক্ষাটোত সেই প্ৰতিষ্ঠানটোৱে আৰু কিছু গুৰুত্বপূৰ্ণ কথা কৈছিলে। তেওঁলোকে কৈছিলে বিজেপিয়ে এককভাৱে এপ্ৰিলৰ 8 তাৰিখৰ সমীক্ষা এককভাৱে 40% ভোট শ্বেয়াৰ লাভ কৰিব। আসনৰ কথা কোৱা নাছিল তেওঁলোকে, ভোট শ্বেয়াৰৰ কথা কৈছিলে তেওঁলোকে নিজাববীয়াকৈ সমীক্ষা কৰি। তাৰপিছত কৈছিলে কংগ্ৰেছৰ কথা, কংগ্ৰেছে লাভ কৰিব সেই সমীক্ষামতে, এপ্ৰিলৰ সমীক্ষা, সেই সমীক্ষামতে কংগ্ৰেছে লাভ কৰিব 24% ভোট। অৰ্থাৎ যি কংগ্ৰেছে 2019 চনত লাভ কৰিছিলে, 2019 চনত যি কংগ্ৰেছে লাভ কৰিছিলে 19% ভোট, সেই 19% ভোট শ্বেয়াৰ বৃদ্ধি হৈ 24% হ'ব বুলি সেই সমীক্ষাৰ ফলাফলত প্ৰকাশ পাইছিল। ইয়াৰ বিপৰীতে কংগ্ৰেছে 2019 চনত লাভ কৰিছিলে প্ৰায় 37% ভোট, গতিকে কংগ্ৰেছৰ 3% ভোট শ্বেয়াৰ বৃদ্ধি হ'ব বুলি সেই সময়ত কোৱা হৈছিলে। এই পৰিসংখ্যাৰে বিশ্লেষণ আগবঢ়াম। প্ৰিয় দৰ্শক, এতিয়ালৈকে 6টা পৰ্যায়ত নিৰ্বাচন অন্ত পৰিছে, 6টা পৰ্যায়ত নিৰ্বাচন অন্ত পৰিছে আৰু 1টা পৰ্যায়ৰ নিৰ্বাচন হ'বলৈ বাকী আছে, 7ম পৰ্যায়ৰ নিৰ্বাচন হ'বলৈ বাকী আছে। আৰু এই 6টা পৰ্যায়ৰ নিৰ্বাচনত, প্ৰিয় দৰ্শক, আমি পৰিলক্ষিত কৰিছিলোঁ মূলতঃ প্ৰথমটো পৰ্যায়ত বিজেপিয়ে অগ্ৰাধিকাৰ লাভ কৰা বা বিজেপিৰ দিশে বতাহ বলা আমি পৰিলক্ষিত কৰিছিলোঁ। কিন্তু তাৰপিছত যেতিয়া দিন বাগৰি গ'ল, দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন, তৃতীয় পৰ্যায়ৰ নিৰ্বাচন, চতুৰ্থ আৰু পঞ্চম আৰু 6ষ্ঠ পৰ্যায়ৰ নিৰ্বাচনলৈ আহিল, মূলতঃ 5ম পৰ্যায়ৰ নিৰ্বাচনলৈকে বিজেপি কিছু বাধাৰ সন্মুখীন হোৱা আমি পৰিলক্ষিত কৰিছিলোঁ। নিৰ্বাচনী প্ৰচাৰৰ সময়ত বা ৰাইজৰ মুডৰ মাজত কিছু বিজেপিৰ যি ৰাস্তা, সেই ৰাস্তাত কিছু জটিলতাৰ সৃষ্টি হোৱা আমি পৰিলক্ষিত কৰিছিলোঁ। আৰু 6ষ্ঠ পৰ্যায়ৰ নিৰ্বাচনত বিজেপি যেন পুনৰ ট্ৰেকলৈ ঘূৰি আহিল, এনেধৰণৰ এক উপলব্ধি ভাৰতৰ বিশ্লেষকসকলে কৰিছিলে। আৰু 6ষ্ঠ পৰ্যায়ত বিজেপিৰ এক এজ বা এডভান্টেজ থকাৰ কাৰণো আছে। কাৰণ 6ষ্ঠ পৰ্যায়ত মন কৰিব, 6ষ্ঠ পৰ্যায়ত 58খন আসনত ভোটগ্ৰহণ অনুষ্ঠিত হৈছিল। এই 58খন আসনৰ 40খন আসনেই বিজেপিৰ দখলত আছিলে আৰু এই 40খন আসনত বিজেপিয়ে প্ৰতিটো সমষ্টিতে 47%তকৈ অধিক ভোট পাবলৈ সক্ষম হৈছিলে। অৰ্থাৎ সেই যি 58টা সমষ্টিত 6ষ্ঠ পৰ্যায়ত ভোটগ্ৰহণ অনুষ্ঠিত হৈছিল, এই 58টা সমষ্টিত 2019 চনত বিজেপি 40খন আসনত জয়ী হৈছিল আৰু সেই 6ষ্ঠ পৰ্যায়ৰ 58টা সমষ্টিত 2019 চনত বিজেপিয়ে 47% ভোট পাবলৈ সক্ষম হৈছিল। সেইকাৰণেই 6ষ্ঠ পৰ্যায়ত বিজেপি যেন পুনৰ ট্ৰেকলৈ ঘূৰি আহিল, বিজেপিৰ দিশে যেন পুনৰ বতাহ বুলিবলৈ আৰম্ভ হ'ল, তেনেধৰণে পৰিলক্ষিত হৈছিলে। কিন্তু আমি যি 40% ভোট শ্বেয়াৰৰ কথা পাতি আছিলোঁ,
পুনৰ সেই ফিগাৰলৈ সেই পৰিসংখ্যালৈ যাব বিচাৰিছোঁ। এপ্ৰিলৰ 8 তাৰিখে চি এছ ডি এছৰ সমীক্ষাত বিজেপিক দিয়া হৈছিল 40% ভোট শ্বেয়াৰ, যি ভোট শ্বেয়াৰ 2019তকৈ 3% অধিক, 40% ভোট শ্বেয়াৰ। কিন্তু একেটা সমীক্ষাতে আৰু এটা কথা কোৱা হৈছিল, সেই কথাটো যথেষ্ট গুৰুত্বপূৰ্ণ। কোৱা হৈছিলে 12-14% যি ভোট এই চল্লিছ শতাংশৰ 12-14% এনে লোক আছিলে যিসকল লোকে স্থানীয়ভাৱে বিজেপিক ভাল পোৱা নাছিল, বিজেপিৰ প্ৰতি তেওঁলোকৰ ক্ষোভ আছিলে, বিভিন্ন অভিযোগ আছিলে, তৎসত্ত্বেও কিন্তু তেওঁলোকৰ হাতত বিকল্প নথকাৰ কাৰণে, কোনো অল্টাৰনেট প্ৰাৰ্থী নথকাৰ কাৰণে, বা দেশত এখন শক্তিশালী চৰকাৰ লাগে তেনেধৰণৰ ধাৰণাৰে পৰিচালিত হোৱাৰ কাৰণে, আৰু মোদীৰ নেতৃত্বতে দেশত এখন শক্তিশালী চৰকাৰ হ'ব তেনেধৰণৰ ধাৰণাৰে পৰিচালিত হোৱাৰ কাৰণে তেওঁলোকে অৱশেষত বিজেপিকে ভোট দিম বুলি কৈছিলে। কিন্তু তেওঁলোকে এটা কথা কৈছিলে, বিজেপিৰ স্থানীয় সাংসদজনৰ যি পাৰফৰ্মেঞ্চ, সেই পাৰফৰ্মেঞ্চত তেওঁলোক সুখী নাছিলে। গতিকে এইসকল 12-14% ভোটাৰক আমি আৰ ভি বা ৰিলাক্টেণ্ট ভোটাৰ্ছ বুলি ক'ব পাৰোঁ। অৰ্থাৎ এইসকলেই নিৰ্ণায়ক ভূমিকা পালন কৰাৰ সম্ভাৱনা আছে। যদিহে প্ৰথমটো পৰ্যায়ৰ নিৰ্বাচনৰ পিছত, প্ৰিয়দৰ্শক মন কৰিব, প্ৰথমটো পৰ্যায়ৰ নিৰ্বাচনৰ পিছত কংগ্ৰেছে বা কংগ্ৰেছৰ নেতৃত্বৰ মিত্ৰজোঁটে যদিহে এইসকলক আকৰ্ষিত কৰিব পাৰিলে বা এইসকলে চুইং কৰিলে, অৰ্থাৎ এইসকলে মন বনাই ল'লে বা নিশ্চিত হৈ ল'লে যে তেওঁলোকে এইবাৰ বিজেপিক ভোট নিদিয়ে, যি ধৰণৰ এক তেওঁলোকৰ মনত দুন্দল্যমান স্থিতি চলি আছিলে, তেওঁলোকে যদিহে সিদ্ধান্ত ল'বলৈ এক পৰিস্থিতিত তেওঁলোক উপনীত হ'ল, তেতিয়া কিন্তু ফলাফলত কিছু ছাৰপ্ৰাইজ এলিমেণ্ট আমি লাভ দেখিব পাৰোঁ। সেই ছাৰপ্ৰাইজ এলিমেণ্ট কি হয় আমি এই মুহূৰ্তত ক'ব নোৱাৰোঁ, কিন্তু তেনেধৰণৰ ছাৰপ্ৰাইজ এলিমেণ্ট আমি দেখাৰ সম্ভাৱনা আছে। এতিয়া আৰু এটা পৰিসংখ্যাৰ কথা কওঁ, প্ৰিয় দৰ্শক, আৰু এটা পৰিসংখ্যা মন কৰিব, সেই একেটা প্ৰতিষ্ঠানৰ এটা পৰিসংখ্যা, যিটো পৰিসংখ্যা এপ্ৰিলৰে সমীক্ষাৰ পিছত, সমীক্ষাৰ ফলাফলৰ পৰা এই পৰিসংখ্যাটো লাভ কৰা হৈছিলে। ভাৰতবৰ্ষত পৰিসংখ্যাৰ পৰা তেওঁলোকে পাইছিলে 45% লোকে মোদীৰ নেতৃত্বত পুনৰ বিজেপিৰ চৰকাৰ গঠন হোৱাটো বিচাৰিছিলে। সেই পৰিসংখ্যা মতে ইয়াৰ বিপৰীতে 40% লোকে বিজেপি ঘূৰি অহাটো বিচৰা নাছিলে। এই পৰিসংখ্যাত পোৱা গৈছে এটা গেপ 5%ৰ। এই যি গেপ, এই গেপ কমি আহি আছে। 2019 চনত অনুৰূপ পৰিসংখ্যাত বিজেপিক বিচৰা লোকৰ যিটো পাৰ্চেণ্টেজ আছিলে আৰু বিজেপিক নিবিচৰা লোকৰ যিটো পাৰ্চেণ্টেজ আছিলে, সেই পাৰ্চেণ্টেজটো ইয়াতকৈ ডাঙৰ আছিলে, ইয়াতকৈ অধিক আছিলে। 2019তকৈ অধিক আছিলে। গতিকে 2014ৰ পিছত সেই গেপটো কমি আহিছে, আৰু 2019ৰ নিৰ্বাচনৰ পূৰ্বৰ যি সমীক্ষা, সেই সমীক্ষাত গেপটো কমি 5% হৈছেগৈ। ইয়াৰ বহুকেইটা কাৰণ থাকিব পাৰে, আৰু বিভিন্ন ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে এইবাৰৰ যি নিৰ্বাচন, সেই নিৰ্বাচন 2019ৰ নিৰ্বাচনৰ সদৃশ নহয়। 2019ৰ নিৰ্বাচন আছিলে এটা ৰাষ্ট্ৰীয় নিৰ্বাচন, ৰাষ্ট্ৰীয় বিষয়সমূহৰ ভিত্তিত বা ৰাষ্ট্ৰীয় বিষয়সমূহক ইছ্যু কৰি লৈ বিজেপি নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে। সেই সময়ত ৰাষ্ট্ৰবাদে নিৰ্বাচনৰ সময়ৰ যি আকাশ বতাহ, সেই আকাশ বতাহ দখল কৰিছিলে, আৰু সেই সময়ত পুলৱামাৰ আক্ৰমণ হৈছিলে, বালাকোট ষ্ট্ৰাইক হৈছিলে, ইত্যাদি। ভাৰতৰ জনগণে সেই সময়ত এখন শক্তিশালী চৰকাৰ বিচাৰিছিলে, যিখন শক্তিশালী চৰকাৰে পাকিস্তানক প্ৰত্যুত্তৰ দিব পাৰে, সফলভাৱে প্ৰত্যুত্তৰ দিব পাৰে, তেনে এখন চৰকাৰ বিচাৰিছিলে, বা সেই ধাৰণালৈ পৰিচালিত হৈ সেই সময়ত ভোট প্ৰদান কৰিছিল। মূলতঃ ৰাষ্ট্ৰীয় বিষয়সমূহত ভোট প্ৰদান কৰা হৈছিলে। আৰু তেতিয়া মন কৰিব, বিজেপিৰ নিৰ্বাচনী ভাষণসমূহত শীৰ্ষ পৰ্যায়ৰ নেতাসকলে কৈছিলে, যদিও বা তেওঁলোকে স্থানীয় প্ৰাৰ্থীজনক চাব নালাগে, তেওঁলোকে মোদীক প্ৰধানমন্ত্ৰী কৰিবলৈ ভোট প্ৰদান কৰক। আৰু সমগ্ৰ ভাৰতৰ বুজন সংখ্যক লোক সেইধৰণে পৰিচালিত হৈছিল। মূলতঃ মোদীক পুনৰ প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত কৰিবলৈ তেওঁলোকৰ স্থানীয় প্ৰাৰ্থীজন কোন, সেই কথা নভবাকৈ ভোট প্ৰদান কৰিছিল, আৰু সেইকাৰণে বিজেপি বিপুল ভোটত জয় হৈছিল, 303খন আসন পাবলৈ সক্ষম হৈছিলে। ভোট শ্বেয়াৰ তেওঁলোকৰ 6% বৃদ্ধি পাইছিলে। 2014 চনৰ ভোট শ্বেয়াৰতকৈ 2019 চনৰ ভোট শ্বেয়াৰত 6% বৃদ্ধি আমি দেখা পাইছিলোঁ। 2014 চনত ভোট তেওঁলোকে পাইছিলে, বিজেপিৰ ভোট শ্বেয়াৰ আছিলে 31%, 2019 চনত সেয়া হ'লগৈ 37%। গতিকে কিন্তু এইবাৰ বিশ্লেষকসকলে ক'ব খোজে, স্থানীয় বিষয়সমূহত নিৰ্বাচন অনুষ্ঠিত হৈছে। ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা হৈছিল এপ্ৰিলৰ জানুৱাৰী 22 তাৰিখে, তাৰপিছত 370
এইখন সরকারে 2019ৰ পিছত যিখন বিজেপি সরকার গঠন হৈছিল সেইখন সরকারে 370 প্রত্যাহার কৰিলে অনুচ্ছেদ 370 জম্মু কাশ্মীৰৰ পৰা প্রত্যাহার কৰিলে আৰু বিভিন্ন জনে ভাবিছিল এবাৰ নিৰ্বাচনত এই বিষয়সমূহ ৰাষ্ট্ৰীয় এই বিষয়সমূহ মূল বিষয় হ'ব মূল মুদ্দা হ'ব আৰু নিৰ্বাচনত বিজেপিয়ে এই বিষয়সমূহৰ বুকুসাতে উঠি অনায়েহে নিৰ্বাচনত জয়ী হ'ব পাৰিব এনে ধৰণে ভবা হৈছিল কিন্তু যেতিয়াই নিৰ্বাচনৰ তারিখ ঘোষণা হ'ল বা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ সমাপ্ত হ'ল তাৰ পিছত কিন্তু বতাহ অন্য ধৰণে বলিবলৈ আৰম্ভ কৰিলে বিজেপিয়ে এই সমূহ বিষয়ক সমগ্ৰ দেশৰ সমগ্ৰ ৰাইজৰ মাজলৈ লৈ যোৱাত ব্যৰ্থ হ'ল বুলি একাংশই ক'ব খোজে ৰাম মন্দিৰ এইবাৰ ইলেকশ্যনত কিন্তু কোৰ ইছ্যু নাছিলে বা 370 কোৰ ইছ্যু নাছিলে স্থানীয় সাংসদসকলৰ যি পাৰফৰ্মেঞ্চ সেই পাৰফৰ্মেঞ্চ বা বিভিন্ন সমষ্টিৰ স্থানীয় বিষয়সমূহে এইবাৰ আগস্থান লৈছিলে আৰু বিভিন্ন বিশ্লেষকে ক'ব খোজে স্থানীয় বিষয়সমূহৰ যোগেদি পৰিচালিত হৈ এইবাৰ ভোটাৰে মতদান কৰিছে বুলি বিভিন্নজনে ক'ব খোজে অৰ্থাৎ যদিহে এক্সাম্পল এটা লওঁ যোৰহাটৰ তপন গগৈ পাৰফৰ্মেঞ্চ বা গৌৰৱ গগৈ পাৰফৰ্মেঞ্চ বা দুইজন ব্যক্তিলৈ চাই যিজনে পচন্দৰ সেইজন ব্যক্তিক এবাৰ ভোট দিছে বুলি উদাহৰণস্বৰূপে ক'ব বিচাৰিছোঁ আমি যিটো হাইপথেচিছ দিলোঁ সেই হাইপথেচিছটোৰ যোৰহাট সমষ্টিৰ এনেধৰণৰ উদাহৰণ দিব পাৰি বিশেষকৈ ছ'চিয়েল জাষ্টিছে এইবাৰ অগ্ৰাধিকাৰ লোৱা বুলি বিভিন্ন ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে বিশেষকৈ কাষ্ট বেছ চেঞ্চাছ জাতিগত জনগণনাৰ কথা বিভিন্ন সময়ত কংগ্ৰেছে কৈ আছে বা কংগ্ৰেছৰ নেতৃত্বত মিত্ৰজোঁটে কৈ আছে একাংশই সমৰ্থন কৰিছে একাংশই ইয়াৰ বিৰোধিতা কৰিছে কিন্তু বিশ্লেষকে ক'ব খোজে এই বিষয়টো মণ্ডলৰ বিষয়টোৰ সদৃশ মণ্ডল কমিশ্যনৰ পৰামৰ্শমতে যিধৰণে ভাৰতবৰ্ষত 90ৰ দশকত OBCৰ সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছিল সেই ব্যৱস্থাক যিসকলে বেয়া বুলিও কৈছিল কিন্তু সেই বেয়া বুলি কোৱা লোকসকলে মনত তেনে এক ব্যৱস্থাৰ পোষকতাও কৰিছিল অনুৰূপ ধৰণে জাতিগত জনগণনাৰ ক্ষেত্ৰতো মণ্ডলৰ সেই ব্যৱস্থাৰ যি প্ৰভাৱ পৰিছিলে অনুৰূপ প্ৰভাৱ পৰিছে বুলি একাংশই ক'ব খোজে গতিকে জাতিগত জনগণনাৰ বিষয়টোৱে একাংশ লোকৰ মাজত প্ৰভাৱ বিস্তাৰ কৰিছে বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে সেইকাৰণেই কংগ্ৰেছৰ এইবাৰ কিছু আসন বৃদ্ধি হ'ব বুলি ধাৰণা কৰিব পাৰি বা সেই বিশ্লেষকসকলৰ বিশ্লেষণৰ ভিত্তিত তেনেধৰণে কোৱাৰ অৱকাশ আছে কিন্তু আসন বাঢ়িলেও কিমানখন বাঢ়িব এই মুহূৰ্তত এইটো এক ডাঙৰ প্ৰশ্ন যদিও বা বিজেপিৰ আসন হ্ৰাস পায় একাংশই ক'ব খোজে যদিও বা বিজেপিৰ আসন হ্ৰাসো পায় বিজেপিয়ে কিন্তু অনায়াসে 272 যি মেজিক নম্বৰ বা বিজেপিৰ সহযোগী দলসমূহৰ সৈতে লগ লাগি বিজেপি প্লাছে 272 মেজিক নম্বৰ স্পৰ্শ কৰি চৰকাৰ গঠন কৰিব পাৰিব আৰু যদিহে কংগ্ৰেছৰ আসনৰ সংখ্যা বৃদ্ধি পায় যোৱাবাৰৰ 52তকৈ 10খনো যদি বৃদ্ধি পায় এইফালে বিজেপিৰ 10খন কমিব একেবাৰে চিম্পল মেথমেটিক্স ইয়াৰ বাদে আমি যদি ৰাজ্যভিত্তিক পৰিসংখ্যা আগবঢ়াওঁ বিভিন্নজনে ক'ব খোজে তামিলনাডু আৰু কেৰেলাত বিজেপিয়ে এইবাৰ যথেষ্ট কষ্ট কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তামিলনাডুত যথেষ্ট কষ্ট কৰিছে তামিলনাডুত 20%লৈকে বিজেপিৰ ভোট শ্বেয়াৰ বৃদ্ধি পাব পাৰে কেৰেলাতো 20%লৈকে বিজেপিৰ ভোট শ্বেয়াৰ বৃদ্ধি পাব পাৰে কিন্তু সেই ভোট শ্বেয়াৰৰ বৃদ্ধি চিতলৈ ট্ৰেঞ্চলেট নহয় আসনলৈ ট্ৰেঞ্চলেট নহয় বুলি একাংশই ক'ব খোজে অৰ্থাৎ যদিও বা আসন বৃদ্ধি হয় কেৰেলা আৰু তামিলনাডুত এখন দুখনহে আসন বৃদ্ধি পাব পাৰে অন্ধ্ৰপ্ৰদেশত যিহেতু TDPৰ সৈতে মিত্ৰতা আছে বিজেপিৰ অন্ধ্ৰপ্ৰদেশত TDPৰ বুকুচাত উঠি ভাল ফলাফল প্ৰদৰ্শন কৰিব পাৰে বিজেপিয়ে তেলেংগানাত যিহেতু মূল যুঁজখন কংগ্ৰেছ আৰু বিজেপিৰ মাজত আছে হৈছে বিআৰএছৰ একেবাৰে শক্তি হ্ৰাস পাইছে গতিকে তেলেংগানাত মূল যুঁজখন দুয়োটা পক্ষৰ মাজত হোৱাৰ কাৰণে বিজেপিয়ে আসন বৃদ্ধি তেলেংগানাতো হ'ব পাৰে কিন্তু ইয়াৰ বিপৰীতে কৰ্ণাটকত বিজেপিৰ আসন হ্ৰাস পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে এয়া হৈছে দক্ষিণাত্যৰ কথা উৰিষ্যাত আসনৰ সংখ্যা বৃদ্ধি পাব লাগে উৰিষ্যাত 13-14লৈকে বিজেপিয়ে আসন লাভ কৰাৰ সম্ভাৱনা আছে পশ্চিমবংগত 18খন যোৱা বুলি লাভ কৰিছিল এইবাৰো 18খন বা এখন দুখন বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে উত্তৰ পূৰ্বাঞ্চলত যোৱাবাৰ যি ফলাফল আছিলে অনুৰূপ ধৰণৰ ফলাফলৰ এইবাৰ সম্ভাৱনা কৰা হৈছে কিন্তু মধ্য ভাৰত পশ্চিম ভাৰত আৰু উত্তৰ ভাৰতৰ ৰাজ্যসমূহত বিজেপিয়ে ছেচুৰেশ্যন পইণ্ট পাই গৈছিলগৈ গুজৰাটত 100% আসন বা ৰাজস্থানত 25খন আসন এনেধৰণে বিজেপিয়ে জয়লাভ কৰিছিল উত্তৰ প্ৰদেশত 63খন আসন গতিকে ছেচুৰেশ্যন পইণ্ট যিহেতু বিজেপি পাই গৈছিলগৈ সেইসমূহ ৰাজ্যত মধ্যপ্ৰদেশ উত্তৰ প্ৰদেশ ৰাজস্থান আৰু গুজৰাটত বিজেপিৰ আসনৰ সংখ্যা হ্ৰাস পোৱাৰ সম্ভাৱনা আছে বিশেষকৈ ৰাজস্থানত কংগ্ৰেছে তুমুল প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে বুলি বিভিন্নজনে ক'ব খোজে ৰাজস্থানত আসনৰ সংখ্যা হ্ৰাস পোৱাৰ সম্ভাৱনা আছে গতিকে বিজেপিৰ আসনৰ সংখ্যা কমিব পাৰে কিন্তু অনায়াসে 272 যি পৰিসংখ্যা বিজেপিয়ে স্পৰ্শ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু কিন্তু ইয়াতে এটা কথা
কংগ্রেসের সহ যে সমূহ দল আছে একেলগে নির্বাচনের যে সমূহ দল অবতীর্ণ হয়েছে সেই সমূহ দলের সেই সমূহ দল শক্তিশালী কোরবাত নহয় কোরবাত তেওঁলোকৰ সরকার আছে টিএমসি পশ্চিমবঙ্গ সরকার আছে সমাজবাদী পার্টি অসমত উত্তর প্রদেশত সরকার গঠন করেছিল সেই সমূহ দলে কংগ্রেসক কংগ্রেসের যে টেলি কংগ্রেস প্লাসের যে টেলি সেই টেলিত সেই সমূহ দলে অধিক সংখ্যক সাংসদ সংযোগ করব পারিব কিন্তু ইয়ার বিপরীতে বিজেপির সবাতুক বৃহৎ রাজনৈতিকভাবে মিত্র দল হয়েছে জেডিইউ জেডিইউয়ে কিন্তু বিহারত এবার ভাল ফলাফল প্রদর্শন করার সম্ভাবনা কম বিশেষ যিবোৰ সমষ্টিত জেডিইউর বিরুদ্ধে অবতীর্ণ হয়েছে আর জেডি সেই সমষ্টিসমূহ আর জেডিয়ে তীব্র প্রতিদ্বন্দ্বিতা আগবাইছে বলে বিভিন্নজনে কব খোঁজে তৎসত্ত্বেও কিন্তু সদৌ শেষত বিশ্লেষণের যেটা অন্ত পড়ে সদৌ শেষত প্রায় 90-95% বিশ্লেষকে কৈছে বিজেপির আসন হ্রাস পাব কিন্তু বিজেপিয়ে এককভাবে পূর্ণ সম্ভাবনা আছে মেজিক নম্বর স্পর্শ করার আর অনুরূপ ধরনের কংগ্রেসের আসনের সংখ্যা বৃদ্ধি পাব যাবারতক কংগ্রেসের ফলাফল প্রদর্শন ভাল হব কিন্তু কংগ্রেসে মিত্রজোটের সঙ্গে লগ লাগি 272 আসন স্পর্শ করব নারিব পারে বা সম্ভাবনা কম সকল স্পষ্ট হব 4 জুন তারিখে 272 আসন কোনে পায় কিন্তু প্রায় সকলে 100% বিশ্লেষকে বিজেপির যে দাবি এককভাবে 370 আসন লাভ করার বা মিত্রজোটের সঙ্গে 400 আসন লাভ করার সেই দাবিক কিন্তু কোনেও মানি লওয়া নাই সকলে নস্যাত করেছে প্রিয় দর্শক আপনার বিশ্লেষণ কি আমার এই বিশ্লেষণ কেনে পালে আপনাদের কিভাবে মন্তব্য আগবাব আমার ইউটিউবর ইউটিউব চ্যানেল আর ফেসবুক পেজের সঙ্গে সংযুক্ত হব সংযুক্ত হয়ে মন্তব্য আগবাব পরবর্তী সময় কেন ধরনের বিশ্লেষণ বিচারে আমার কেনে কি বিষয়ত বিশ্লেষণ বিচারে আমার জানাব আপনার মন্তব্য প্রতিক্রিয়া আমার কারণে চালিকা শক্তি আর নির্বাচনের ফলাফলের সকল খা খবর কারণে চাই থাকবে নিউজ18 অসম নর্থ ইস্ট 1 তারিখ 1 জুন তারিখ এক্সিট পোলের সকল বিশ্লেষণ আর বা বাতরির কারণে চাই থাকবে নিউজ18 2 তারিখে অরুণাচল প্রদেশ আর সিকিমের নির্বাচন বিধানসভা নির্বাচনের ফলাফল আহিব আর সেইদিনও আমি সকল বা বাতরি জানাম এই দুখন সুবুরিয়া রাজ্যের আর ডি ডে 4 জুন তারিখের নির্বাচনের ফলাফলের কারণে চাই থাকবে নিউজ18 অসম নর্থ ইস্ট বিশ্লেষণ আগবাম প্রতি মুহূর্তের খবর আগবাম চাবলে না পাহরিব 4 তারিখের নির্বাচনী ফলাফল আরম্ভ হব আমার বিশেষ সম্প্রচার রাতে 6 বজারপা চাই থাকবে নিউজ18 অসম নর্থ ইস্ট ধন্যবাদ।